নমস্কাৰ মই আছিলে বিনয় কাশ্যপ আজি আমি আলোচনা কৰিম যে 5 মে 2023 চনত প্ৰথমটো চন্দ্ৰগ্ৰহণ এইটো বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ লাগিব আৰু এই চন্দ্ৰগ্ৰহণটো কোনটো ৰাশিত লাগিব তুলা ৰাশিত লাগিব ঠিক আছে তুলা ৰাশিত কি থাকিব তুলা ৰাশিত চন্দ্ৰ দেৱতা আৰু কেতু দেৱতা থাকিব আৰু মেঘ ৰাশিত থাকিব ৰবি দেৱতা ৰাহু দেৱতা গুৰু দেৱতা আৰু বুধ দেৱতা ঠিক আছে চন্দ্ৰ দেৱতা 20 ডিগ্ৰীত থাকিব ৰবি দেৱতা 20 ডিগ্ৰীত থাকিব ৰাহু দেৱতা 9 ডিগ্ৰীত কেতু দেৱতা 9 ডিগ্ৰীত থাকিব ৰবি থাকিব ভৰণী নক্ষত্ৰ তৃতীয় চৰণত চন্দ্ৰ থাকিব বিশাখা নক্ষত্ৰ প্ৰথম চৰণত ৰাহু থাকিব অশ্বিনী নক্ষত্ৰ তৃতীয় চৰণত আৰু কেতু থাকিব স্বাতি নক্ষত্ৰ প্ৰথম চৰণত ঠিক আছে আৰু মনত ৰাখিব এই গ্ৰহণ কেতিয়া লাগে যেতিয়া সূৰ্য আৰু চন্দ্ৰ দেৱতাৰ মাজত পৃথিৱী আহি যাব ঠিক আছে তেতিয়া এই চন্দ্ৰগ্ৰহণ লাগে আৰু এইটো কি হ'ব উপছায়া চন্দ্ৰগ্ৰহণ হ'ব পৃথিৱীয়ে চন্দ্ৰটো গুটেখিন নাথাকি বৰঞ্চ এটা অংশহে থাকিব যাক কোৱা হয় উপছায়া চন্দ্ৰগ্ৰহণ আৰু উপছায়া চন্দ্ৰগ্ৰহণ যেহেতু ভাৰতবৰ্ষৰ পৰা দেখা পোৱা নাযাব ইয়াৰ সূতক কালো মান্যতা নহব ঠিক আছে সূতক কাল নহলে কি হ'ব ইয়াৰ মন্দিৰ আদিত যাবও পাৰিব পূজা অৰ্চনা আদি কৰিব পাৰিব যদি সূতক লাগিল হয় তেনেহলে মন্দিৰ আদি পূজা অৰ্চনা কৰিব নোৱাৰিলে হয় ঠিক আছে আৰু লগতে মনত ৰাখিব যে চন্দ্ৰ সূতক কেতিয়া লাগে চন্দ্ৰগ্ৰহণত 9 ঘণ্টা আগত সূতক লাগে যেহেতু ইয়াতে সূতক কাল মান্যতাই নাই কাৰণ কিয় ভাৰতবৰ্ষৰ পৰা দেখা নাপায় আৰু উপছায়া চন্দ্ৰগ্ৰহণ হয় তথাপিও ৰাশিগতভাৱে কিছুমানটো প্ৰবলেম জাতক বা জাতিকাৰ তাত আহিব তাৰতে জানিলো যে গ্ৰহণ কেতিয়া আৰম্ভ হ'ব গ্ৰহণ আৰম্ভ হ'ব সন্ধিয়া 8:46 আৰু গ্ৰহণ শেষ হ'ব ৰাতি 1 বজাত গ্ৰহণ শেষ হ'ব ঠিক আছে আৰু এই গ্ৰহণৰ ফলত কি ৰাশিত এফ্লিকশনত আহিব পাৰে বৃষ মিথুন কন্যা মকৰ আৰু কুম্ভ ৰাশি এইকেইটাত অকমান প্ৰবলেম আহাৰ সম্ভাৱনা আছে যাৰ আৰু কি ৰাশিত অকমান লাভজনক হ'ব মেঘ কৰ্কট সিংহ তুলা বৃশ্চিক ধনু আৰু মীন ৰাশিৰ কাৰণে অকমান লাভজনক বা হ'ব পাৰে এই গ্ৰহণ আমি ক'ৰ পৰা দেখা পাম যেহেতু ভাৰতবৰ্ষৰ পৰা দেখা নাপাওঁ ইউৰোপ অষ্ট্ৰেলিয়া আফ্ৰিকা পেচিফিক অ'চেন আটলান্টিক অ'চেন আৰু ইণ্ডিয়ান অ'চেন ভাৰত মহাসাগৰৰ পৰা ইয়াৰ দৃশ্যমান হ'ব এইটো উপছায়া চন্দ্ৰগ্ৰহণ বাৰে বাৰে কৈছো মনত ৰাখিব এই গ্ৰহণটো অলপমান মাছ পিপুলৰ কাৰণে চিন্তনীয় হৈ পৰে কাৰণ কিয় এইবাৰ যেটো গ্ৰহণ লাগিব এই গ্ৰহণৰ লগত ৰবি ৰাহুৰ লগত গুৰু আৰু বুধৰো সম্পৰ্ক থাকিব আৰু এটা সৰল ৰেখাত কি হৈ আছে চন্দ্ৰ আৰু কেতু আছে ঠিক আছে চন্দ্ৰটো গ্ৰহণ লাগিছে কিন্তু বুধ আৰু গুৰু দেৱতাও ইয়াতে জড়িত হৈ পৰিল যেহেতু বুধ দেৱতা জ্ঞানৰ কাৰক বুধ দেৱতা বুদ্ধিৰ কাৰক গ্ৰহ আৰু বৃহস্পতি জ্ঞানৰ কাৰক গ্ৰহ জ্ঞান বুদ্ধিটো অলপ এফ্লিকশনত আহিব অলপ চিন্তা চৰ্চা অলপ সাৱধান হ'ব কিবা ডকুমেন্টত সাইন আদি কৰিবলগীয়া হলে অলপ সাৱধানে পঢ়ি শুনি কৰিব আৰু ফটককে কোনো এটা ডিসিশন দি নিদিব ফটককে ডিসিশন দিলে প্ৰবলেম আহাৰ সম্ভাৱনা আছে যেহেতু ইয়াতে জ্ঞান বুদ্ধিটো এফ্লিকশনত থাকিব সৰু সৰু কিছুমান বস্তু নিজে মানি চলিলে ভাল যে ফটককে কিবা এটা কৈ দিয়াৰ আগতে 10 বাৰ চিন্তা কৰক কিবা লিখাৰ আগতে 10 বাৰ চিন্তা কৰা ভাল হ'ব বা ডকুমেন্টছ আদি মই বাৰে বাৰে কৈছো ইনস্যুৰেন্স আদি কৰাৰ আগতেও 10 বাৰ ভাবি চাব যে কবাত সাইন কৰাৰ আগত ভাবি চাব কাবাক কিবা কোৱাৰ আগত ভাবি চাব নহলে প্ৰবলেম আহাৰ সম্ভাৱনা আছে তো এই চন্দ্ৰগ্ৰহণটো বৰ বিশেষ এটা প্ৰভাৱ যদিও ভাৰতবৰ্ষত নপৰে ৰাশিগতভাৱে অলপমান প্ৰভাৱ থাকিব সেইটো কাৰণে এইখিনি সাৱধান হোৱা দৰকাৰ হ'ব আশা কৰো এই ভিডিওটো অলপ হলেও আপোনালোকৰ কাৰণে ইনফৰমেটিভ হ'ব যদি ভাবে যে মোৰ ভিডিওবিলাক চাই ভাল লাগে অলপমান হলেও ইনফৰমেশন পোৱা যায় তেনেহলে ইয়াক শেয়াৰ কৰি দিব আৰু যদি ভাল লাগিলে লাইক আৰু সাবস্ক্ৰাইব দুটাই কৰি দিব ধন্যবাদ